বিজেপিৰ দলীয় সদস্য ভৰ্তিৰ নামত জনতাক ভয় ভাবুকি। দলীয় সদস্য পদ নললে কৰ্তন হ'ব চৰকাৰী সা সুবিধা। ৰেচন কাৰ্ড অৰুণোদয়ৰ বাবে দলীয় সদস্য পদ বাধ্যতামূলক। দেশৰ সৰ্ববৃহৎ দল ভাৰতীয় জনতা পাৰ্টিৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। তেওঁলোকে ৰেচন কাৰ্ডৰ দোকানীক সহায় লৈছে, ৰেচন কাৰ্ডৰ দোকানলৈ গৈ কৈছে চাউল লাগে যদি বিজেপি সদস্য হওক। 3 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশৰ লগতে অসমত আৰম্ভ হৈছে বিজেপিৰ সদস্য ভৰ্তি অভিযান। বিজেপিৰ এই সদস্য ভৰ্তি অভিযানত এই পৰ্যন্ত 25 লাখে গ্ৰহণ কৰিছে সদস্য পদ। আমি তেনেকৈ ৰেটিংটো কৰা নাই, কিন্তু আমাৰ বৰাক ভেলী খুব ভাল আছে, আমাৰ গুৱাহাটীও ভাল আছে, সকলোতে ভাল আছে। এতিয়ালৈকে আমাৰ 25 লাখতকৈ অধিক, অৰ্থাৎ 25,65,000 কাৰ্যকৰ্তাই নতুনকৈ নৱীকৰণ হ'ল বা অন্তৰ্ভুক্তি হ'ল, আৰু এইটো একদম ফিক্সড ডিজিটেল ডাটা। পিছে ভাৰতীয় জনতা পাৰ্টিৰ বৰ্তমানলৈ গ্ৰহণ কৰা সদস্য পদৰ সংখ্যাক লৈ সন্তুষ্ট নহয় বিজেপিৰ শীৰ্ষ নেতৃত্ব। 3 বাৰকৈ কেন্দ্ৰত আৰু 2 বাৰকৈ ৰাজ্যত শাসনৰ বাগজৰি লোৱা দলটোৱে বিচাৰে প্ৰায় কোটিৰ ওচৰা ওচৰি সদস্য পদ। পিছে দলে নিৰ্ধাৰণ কৰা লক্ষ্য অনুযায়ী লক্ষ্য পূৰণ কৰিব পৰা নাই শেহতীয়া সদস্য ভৰ্তি অভিযানে। সেইবাবে এতিয়া জনতাক জোৰ জুলুমকৈ সদস্য পদ দিয়াৰ লক্ষ্য কৰিছে বুলি অভিযোগ আনিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। তেওঁলোকে ৰেচন কাৰ্ডৰ দোকানীক সহায় লৈছে, ৰেচন কাৰ্ডৰ দোকানলৈ গৈ কৈছে চাউল লাগে যদি বিজেপি সদস্য হওক, প্ৰধানমন্ত্ৰী আৱাস যোজনা বুলি নাম যিটো লয়, ইন্দিৰা আৱাস যোজনা, এই গোটেইবিলাক যদি মানুহে ল'বলৈ যায় তাৰ বদলি তেওঁলোকে মানে সদস্য কৰাইছে, গতিকে এইটো দুৰ্ভাগ্যজনক। উল্লেখযোগ্য যে বিজেপিৰ সদস্য ভৰ্তি প্ৰক্ৰিয়াত এতিয়ালৈ সঁহাৰি জনোৱা নাই ধুবুৰী আৰু বিটিয়াৰ অঞ্চলবাসীয়ে। ধুবুৰীত অকণমান বেয়া আছে আৰু বিটিচিত অকণমান পিছ পৰি আছোঁ আমি, অহা সপ্তাহৰ পৰা বিটিচিটো কাম কাজ ভালদৰে চলিব। 25 ছেপ্টেম্বৰলৈ বিজেপিৰ সদস্য ভৰ্তিৰ অন্তিম দিন, সন্মুখত 1 সপ্তাহ বাকী থকা অৱস্থাত বিজেপিৰ লক্ষ্য পূৰণ হোৱাটো নিশ্চিতভাৱে প্ৰত্যাহ্বানমূলক। এনে সময়ত লক্ষ্য পূৰণৰ বাবে প্ৰতিগৰাকী বিজেপি কাৰ্যকৰ্তাক দেহে কেহে সদস্য ভৰ্তি অভিযানত কাম কৰাৰ কঠোৰ নিৰ্দেশ দিছে বিজেপিৰ শীৰ্ষ নেতৃত্বই। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।